বৰশে খোজ দিব নালাগে, চাবিয়ে পুৰি মাৰবি। অ জয়, আচ্ছা আজি ৰাতিটো থাক, কিন্তু কালি ৰাতিপুৱা যাব লাগিব। জিলাপি বিৰাট চিন্তা কৰি থাকিব নহয়, মোৰ এতিয়া খংটোৱে থামা নাই নহয়। কি কৰি মই এতিয়া খং কৰি কি ভাবি, তই যেনেকে ভাবছা সেনেহেন ঘটনা হোৱা নাই নহয়। মানে জিলাপিৰ সখীৰ লগত একো নাই, তাই মোৰহে ছোৱালী, মই সেইটো কথা ভালকে বুজি পাওঁ। তই মিছা সন্দেহ কৰা যিয়ে নহওক, সিনো তাক কিয় মাত পা লাগে, মাত দিব দরকারে নে তাক। ও ও ঠান্ডা ওই ও ফাদার, মই হেৰি বুজাৰ যায় হেংকে ৰ যায় নেকি। অ ওই বে, কি আনবি আজি, আজি নিৰিমিষে খাম নে গাহৰিকে আনবি আজি ৰাতি। দেচোন বজাৰত আগতে যাই লওক নাকি, তাৰপিছত কি বাং দেখা যাব। গাহৰি মাথা বোলে আনবিচোন, খাব লাগব। হে তে তাকো খায় নেকি, খায়ে হজম কৰিব পালিনো কি খাব নোৱাৰে, আনবাই লাগব। আনব দে আনব। অ ফাদাৰ, তই যে গাড়ীডলত পইচা যে থৈ দিছিলি, তাৰ পৰা মই দুখনমান নোট লৈছোঁগে, আৰু তই বিচাৰি নাথাকবি। মই এতিয়া হেৰি বজাৰ যাওঁ হা। যা যা সোনকালে আহিবি দে বাবু। দে ঐ বে, কি আনবা দিছিলো মই, অ মাথা এটা নহয় দুটা আনবি পালি। হ'ব দে, ঐ কাণকো দুখনমান লৈ আহিম, আৰু মিটাৰ চিষ্টেমটোকো আনিম, পিতাটো। হ'ব দে, খং উঠি কোৱা কাৰণে আজি কিন্তু মই গাহৰি যে বনাম দে। বনাবি, তয়ে বনাবি দে। মানে অ সৰু ভাই, কি হল ডাঙৰ ভাই, ক তই কিয় আহিছ আপোনাৰ, কিয় মই আছো তাতে, তোর কি হল ডাঙৰ ভাই। না কাজিয়া লাগি গুচি গৈছিল দেখোন আপোনাৰ, সেইকাৰণে কৰিছো আপোনাৰ। তই সিগিলা মাথা মাৰি লাভ নাই, তোৰ এনে মাথাত মাল নাই, মুঠতে তই কাম কৰি থাক, মোৰ অহা যোৱা চিষ্টেমটো চলিয়াই থাকে, কাম কৰ ডাঙৰ ভাই। এই অধম মানুহ আপোনাৰ, ইয়াক বলিয়া বুলিয়ে ক'ম নে বেঙা বুলিয়ে ক'ম, এইবিলাকৰ লগত চুপতি মাৰি লাভ নাই আপোনাৰ। আমাৰ ঘৰতে চব এটা এটা বিজেল গিলা আহি পায়, বেলেগ ঘৰ বিচাৰেই নাপায়। ঐ জিলাপি, ঐ জিলাপি, জিলাপি আই, মা কসম খং কৰিহে গৈছিলো হয়, এতিয়া পা মোক থাকবা দেই না নেদে। ঐ জিলাপি জি, ও মানুহটো তই, ও খং কমিল মানে তোৰ, খং কমা নাই, মাথাটো অলপ ঠাণ্ডা পৰছি, ঠাণ্ডা দিন যে। পিছে ক'ত গেছিলিনো তই, আৰু কালি ৰাতি ক'ত থাকলি, ক'তনো থাকিম আৰু, নিজৰ বুলবল লাগলি ঘৰ এখানে আছে, সদা সৰু ঘৰতে থাকলো, বেঙলাবাৰ আছিলো, মা কচম ইমান ফুৰি মাৰে। হয় নেকি, ভালে কৰছা দে, বহুদিন যাৱা নাছিলি না তই, বাবাই কিজানি ভালে পাইছে। ভাল পা বুজা তোৰ বাপৰে, ৰাতি ডাবলা খাম বুলি কৈছিলো, মাকৰ মুৰা সয়াবিন খুৱাইছে। হে তেৰি, তয়ো অলপ বুজি পাবা লাগে, সেই ৰাতিখান তই ক'ৰ পৰা গাহৰি মাৰি খুৱাব। গাহৰি নোখোৱাই নাই, মোকতো হাঁহ মুৰ্গী খুৱাব পাৰে না, জুৱে বুলি নাভাবে নাকি। কথা কবাইছা তই, দেখোন আমাৰ ঘৰৰ হাঁহ মুৰ্গী গিলা গোটাই গিলা মাৰি শেষ কৰছা। বিধানটো মই শেষ কৰিলো নেকি, অ তয়ে শেষ কৰছা, মিছা কথা নকবি, চোতালত মই দেখা পাইছো নহয় আৰু হাঁহ মুৰ্গী আছে। সেইগিলাখান আমাৰ নহয়, আমাৰ নহয় সেইটো কথা নহয়, মই কি খাবা নাপালো গম পাইছা না, তোক যে খং কৰি গেলো সেইকাৰণে খাবা নাপালো, এইবাৰ কিন্তু গেলি মৰম কৰি যাম, যো বিচাৰি ঘৰত যাম। মা কচম সঁচা কথা কওঁ না, কি তোক যে একদিন দেখা পা নাই, বহুত দিন দেখা নাপা যেন লাগছে, ফাটে হজম শুনাই মোৰ। আই জিলাপি নাগি ঐ, কি কৈছা, আহে মই যাব নোৱাৰো, আনা আপাৰ দিয়ে আহ আহ। একবাৰ চলাব চেষ্টা কৰো ৰ।
এইখন ডাঙৰ নাও, মই ডাঙৰ ডাঙৰ জাহাজ চলাব পাৰো, মই চলাব পাৰিম নহয়, নাজানো এনেই তহঁত দুটাক খাবলৈ আহিলো, ভাল লাগিলে আছে পিকনিক খাবলৈহে আহিছো, পিকনিকেই খামগে, আপোনালোকে প্ৰেম কৰি থাকক, আপোনাৰ মোৰ কি আহে শুনচোন ধেমালি কৈছ নেকি, কি কৈছ তহঁতে এইবোৰ কেনেকৈ পৰিলি কচোন, পিছলা ইয়াতে পৰি মৰিবলৈ কি পাইছিলে তহঁতক, হা ধৰ, মই ধৰিছো, আ ধৰিবি ধৰিবি, বুৰবক নদীত থাকে কিন্তু সৰু সুৰাবোৰ থাকে, এই পানী জাহাজবোৰ এই ব্ৰহ্মপুত্ৰ সাগৰত থাকে বুজিছ, কি কৰিছ তই ইয়াতে, একো কৰা নাই, জুইহে বৈ আছো, জুই বোৱাবলৈ আহিছ, কথা ক'বলৈ আহিছ, হে মাংস কেৰাহীত হাত কেলে দিছ, লাৰ নাই কথা ক'বলৈ আহিছ, বুবক কাম পোৱা নাই আৰু, ইয়াতে কিন্তু নাহিবি তই, ঐ অকণ চাই পেলাইচোন কি হৈছে, তই ক'ত থাক, মই এইফালে দালি লাৰিব গৈছিলোঁ, দালি লাৰিব গৈছিলোঁ, ই বাৰে বাৰে আহিছে দেখিছ নাই, অ' ই বাৰে বাৰে আহিব, ডিষ্টাৰ্ব দি থাকে, ঐ যা সেইফালে যা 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 তাতে বহ বহি থাক, ভালকৈ বহ, আৰু এতিয়া কি কি পায় গম পোৱা না, কি কি পায়, বহুত বস্তু পায়, মই জানো আপোনাৰ ইয়াত হীৰা মুকুতা সোণ ৰূপ অনেক ভাণ্ডাৰ এই ব্ৰহ্মপুত্ৰৰ বুকুত লুকাই আছে আপোনাৰ, তই মোক বুৰব কোনোবা চাহা, ইয়াত যদি হীৰা মুক্তা পালা হয় সেনেকে হলি দেখোন মানুহ নিব আহিল হয়, মিলো হাতী দেখোন এটা চোৰ কৰিব আহিল হয়, ভেটেৰিকা আপোনাৰ বুজি পোৱা নাই কিয় আপোনাৰ, ইমান দ এখন নদীত মানুহবিলাক সোমাই মৰিলেহে হ'ব, অ কেইদিনমানৰ পিছত বোলে চৰকাৰে গোটেই ব্ৰহ্মপুত্ৰখন খান্দি পেলাব, তেতিয়া সোণৰ হীৰা আমি বুটলিব পাৰিম আপোনাৰ, আপুনি মই আহিম দেই আপোনাৰ, বহুত দিন মই এতিয়া